learners, welcome back. Ajhe ami a discussion of paper 3, module 3, roijua onkhar bikhoye alochona korim. A discussion or mul bikhoye bostu hoise parameters of vital statistics of children, purpose of vital statistics, sources of vital statistics. So let's start. Ami etia loike শিশুৰ স্বাস্থ্যৰ লগত জড়িত বিভিন্ন বিষয় সম্পৰ্কে আলোচনা কৰি আহিছো আৰু এই মডিউলৰ প্ৰধান বিষয় হৈছে শিশুৰ স্বাস্থ্যৰ লগত জড়িত লেখপত্ৰসমূহ গতিকে লেখপত্ৰসমূহ জনাৰ উপৰিও এগৰাকী সচেতন নাগৰিক হিচাপে বা এগৰাকী সচেতন যতনকাৰী হিচাপে আমাৰ সকলোৰে দায়িত্ব যে আমাৰ দেশত বা আমাৰ সমাজত শিশুসকলৰ পৰিসংখ্যাৰ বিষয়ে জনাটো কিয়নো এই পৰিসংখ্যাই আমাক সচেতন কৰি তোলায় যে বৰ্তমান সময়ত আমাৰ সমাজত শিশুসকলৰ বৃদ্ধি আৰু বিকাশ কিদৰে হৈ আছে আৰু তেওঁলোকৰ যি বৃদ্ধি বিকাশৰ ক্ষেত্ৰত থকা যিসমূহ ফেক্টৰ বা কাৰক সেইসমূহে কিদৰে কাৰ্যনিৰ্বাহ কৰি আছে শিশুৰ statistics সম্পর্কে অর্থাৎ শিশুর জনসংখ্যা জনসংখ্যা বিষয়ে জানিবলৈ হলে আমি কিছুমান প্যারামিটার্সৰ সহায় লব লাগিব প্যারামিটার্স অর্থাৎ কিছুমান কারক প্রথম হৈছে নিউনেটাল মর্টালিটি রেট অর্থাৎ নবজাতকৰ মৃত্যু হার নবজাতকৰ মৃত্যু হারে আমাক সচেতন কৰি তোলায় যে এগৰাকী গর্ভবতী নারীয়ে কিহৰ বাবে কি স্বাস্থ্য সম্বন্ধীয় অৱনতিৰ বাবে তেওঁৰ সন্তানটিক হেৰুৱাব লগা হৈছে আৰু এই হাৰে আমাক সচেতন কৰি তোলায় যে শিশুৰ বিকাশৰ বাবে তেওঁৰ জন্মৰ পূৰ্বৰ যি সময় সেই সময় কিমান গুৰুত্বপূৰ্ণ দেন প্ৰি স্কুল মৰ্টেলিটি হাৰ অৰ্থাৎ প্ৰাক বিদ্যালয় মৃত্যু হাৰ আমাৰ দেশত দেখা পোৱা যায় বহু ক্ষেত্ৰত বিদ্যালয়লৈ যোৱাৰ পূৰ্বেই বহু ল'ৰা ছোৱালীৰ মৃত্যু হয় আৰু এই মৃত্যুৰ বাবে বিভিন্ন কাৰণ জগৰীয়া হ'ব পাৰে বিশেষত পুষ্টিহীনতা হৈছে এনেকুৱা এক ৰোগ বা ব্যাধি যাৰ বাবে এই নিউ মৰ্টেলিটি ৰেট বা প্ৰি স্কুল মৰ্টেলিটি ৰেটৰ সংখ্যা দিনে দিনে বাঢ়ি গৈ আছে আমি পুষ্টিহীনতাৰ বিষয়ে ইয়াৰ নেক্সট চেপ্টাৰত আলোচনা কৰিম দেন ডিজিজ স্পেচিফিক মৰ্টেলিটি ৰেট কিছুমান শিশুৱে জন্মৰ লগতে কিছুমান ব্যাধিৰ লগত লৈ আহে আৰু কিছুমান শিশুৱে জন্মৰ পিছত পৰিৱেশগত কাৰণত বিভিন্ন ৰোগৰ সন্মুখীন হ'বলগীয়া হয় আৰু এই বিভিন্ন ৰোগ বা ব্যাধিৰ বাবে তেওঁলোক আক্ৰান্ত হৈ পৰে তেওঁলোক দুৰ্বল হৈ পৰে আৰু যাৰ বাবে এটা সময়ত তেওঁলোক মৃত্যুমুখত পৰে আৰু এই ধৰণৰ ডিজিজ স্পেচিফিক মৰ্টেলিটি ৰেট বহু সংখ্যা আছে দেন মেটাৰনেল মৰ্টেলিটি ৰেট অৰ্থাৎ মাতৃৰ মৃত্যু হাৰ বহু সময়ত কি হয় এগৰাকী মাতৃ সন্তানটি জন্ম দিয়েই মৃত্যুবৰণ কৰে বা সন্তানৰ জন্মৰ পূৰ্বে সন্তান সহিতে মৃত্যুবৰণ কৰে তেনে বহু সংখ্যক মহিলা আমাৰ দেশৰ উদাহৰণ হিচাপে পোৱা যায় আৰু মৰ্টেল আৰু মহিলাৰ এই মৃত্যুৰ হাৰ যথেষ্ট সংখ্যক বেছি গতিকে আমি এই হাৰসমূহৰ দ্বাৰা জনা উচিত যে শিশুৰ লগতে মাতৃৰ স্বাস্থ্য কিমান গুৰুত্বপূৰ্ণ দেন ফেমিলি চাইজ এটি পৰিয়ালৰ যি সংখ্যা পৰিয়ালৰ সদস্যৰ সংখ্যা সেই সদস্যৰ সংখ্যাই ফেমিলি চাইজক বা ফেমিলি পৰিয়ালৰ আকাৰক বুজাইছে দেন ফাৰ্টিলিটি ৰেট অৰ্থাৎ উৰ্বৰতা হাৰ বৰ্তমান সময়ত ফাৰ্টিলিটি ৰেট বহু পৰিমাণে কমি গৈছে আৰু ইয়াৰ কাৰণ বিভিন্ন হ'ব পাৰে ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন মডাৰ্ণাইজেশ্যন এইসমূহ বিভিন্ন ধৰণৰ কাৰকৰ বাবে পিতৃ আৰু মাতৃ উভয়ৰে ক্ষেত্ৰত উৰ্বৰতাৰ হাৰ কমি গৈছে আৰু যাৰ বাবে শিশুৰ জন্মৰ হাৰো কমি গৈছে দেন ইনচিডেন্স অৰ প্ৰিভিলেঞ্চ অৱ ক্ৰনিক ডিজিজেছ লাইক টিবি মেলেৰিয়া শিশুৰ ক্ষেত্ৰত বা
সন্তান সম্ভৱা মাতৃৰ ক্ষেত্ৰত কিছুমান দীৰ্ঘদিনীয়া ৰোগ বা ব্যাধিৰ উপস্থিতিয়েও শিশুটিৰ স্বাস্থ্যৰ ক্ষেত্ৰত আৰু আৰু এখন দেশৰ শিশুৰ পৰিসংখ্যাৰ ক্ষেত্ৰত বিশেষ প্ৰভাৱ পেলায়। কিয়নো শিশুসকল হৈছে এখন দেশ বা এখন সমাজৰ ভৱিষ্যত নাগৰিক, গতিকে তেওঁলোকৰ সংখ্যা কমি যোৱা মানে সমাজখনৰ বাবে বিপদস্বৰূপ, সমাজখনৰ ভৱিষ্যত বিপদত পৰাৰ নিচিনা হয়। গতিকে এইসমূহ পেৰামিটাৰ্ছৰ জৰিয়তে আমি এখন দেশৰ বা এখন সমাজৰ শিশুৰ জনসংখ্যা তথা শিশুৰ পৰিসংখ্যাৰ বিষয়ে জানিব পাৰোঁ আৰু এখন দেশৰ বিকাশ বহু পৰিমাণে নিৰ্ভৰ কৰে শিশুৰ জনসংখ্যাৰ ওপৰত। পাৰ্পাজ অফ ভাইটেল ষ্টেটিষ্টিক, শিশুৰ পৰিসংখ্যাৰ জনাৰ কাৰণ কি কি কি, অৰ্থাৎ আমি শিশুৰ পৰিসংখ্যা বা তেওঁলোকৰ জনসংখ্যাৰ বিষয়ে কিয় জানিব লাগে। প্ৰথম হৈছে কমিউনিটি হেল্থ, অৰ্থাৎ সম্প্ৰদায়ৰ স্বাস্থ্য। এখন সম্প্ৰদায় বুলি ক'লে বা এখন সমাজ বুলি ক'লে, সমাজৰ স্বাস্থ্য বুলি ক'লে কেৱল সমাজত বাস কৰা বয়োজ্যেষ্ঠ ব্যক্তিসকলৰ স্বাস্থ্যকে নুবুজায়। এই সমাজৰ অন্তৰ্গত সকলো নাৰী পুৰুষ ডেকা গাভৰু আৰু কণ কণ শিশুসকলকো বুজায়। গতিকে এখন সমাজ তেতিয়াহে সুস্থ হৈ উঠিব যেতিয়া সমাজখনৰ সদস্যসকল শাৰীৰিক মানসিকভাৱে সুস্থ সবল হৈ উঠিব। গতিকে শিশুৰ পৰিসংখ্যাৰ জ্ঞানে সমাজৰ স্বাস্থ্যৰ এক ইংগিত প্ৰদান কৰে বা ই তাৰ এক আভাস প্ৰদান কৰে। দেন এডমিনিষ্ট্ৰেটিভ পাৰ্পাজ, এখন সমাজৰ বা কোনো এক বিশেষ গাঁৱৰ স্বাস্থ্য ৰক্ষাৰ বাবে বিভিন্ন ধৰণৰ হেল্থ কেম্প আদি স্থাপনা কৰা হয় বা সেই হেল্থ কেম্পসমূহ অৰ্গেনাইজ কৰা হয়, সংগঠিত কৰা হয় আৰু তাৰ বাবে সেই গাঁওখনৰ বা সেই সমাজৰ বা সেই সম্প্ৰদায়ৰ শিশুৰ জনসংখ্যা তথা মহিলাৰ জনসংখ্যা, গৰ্ভৱতী মহিলাৰ জনসংখ্যাৰ বিষয়ে জনাটো বিশেষভাৱে প্ৰয়োজনীয়। কিয়নো তেতিয়াহে স্বাস্থ্য বিভাগে কৰ্তৃপক্ষই বিশেষ ধৰণৰ সুবিধা প্ৰদান কৰিব পাৰে। দেন হেল্থ প্ৰগ্ৰেম অৰ্গেনাইজেশ্যন, আমি ইতিমধ্যে কৈছোঁ যে এখন দেশৰ বা এখন ৰাষ্ট্ৰৰ বা এখন ষ্টেটৰ গভৰ্ণমেণ্টে চৰকাৰে ৰাজ্যখনৰ জনতাৰ বাবে বিভিন্ন ধৰণৰ স্বাস্থ্যমূলক কিছুমান নীতি আগবঢ়াব পাৰে, কিছুমান সুবিধা আগবঢ়াব পাৰে আৰু এই সুবিধাসমূহ আগবঢ়াবলৈ বাবে তেওঁলোকে কিছুমান হেল্থ প্ৰগ্ৰেম অৰ্গেনাইজ কৰিব পাৰে আৰু তাৰ বাবে তেওঁলোকক প্ৰয়োজন হয় সংখ্যা, জনসংখ্যা। কিয়নো জনসংখ্যা অনুপাতেহে সুবিধাসমূহৰ বিতৰণ হয় বা নীতিসমূহৰ প্ৰয়োগ হয়। সেয়েহে শিশুৰ ভাইটেল অৰ্থাৎ প্ৰধান জন পৰিসংখ্যাৰ বিষয়ে জনাৰ আন এক প্ৰধান উদ্দেশ্য হৈছে হেল্থ প্ৰগ্ৰেম অৰ্গেনাইজেশ্যন। দেন লেজিছলেশ্যন পাৰ্পাজ, এখন দেশৰ বা এখন ৰাষ্ট্ৰৰ আন এক গুৰুত্বপূৰ্ণ অংগ বা অস্ত্ৰ হৈছে ইয়াৰ আইন, লেজিছলেশ্যন। গতিকে এখন দেশ সুকলমে চলাবলৈ বা এখন ৰাষ্ট্ৰ সুকলমে চলাবলৈ, ইয়াৰ জনতাসকলক স্বাস্থ্যৱান কৰি ৰাখিবলৈ কিছুমান আইনগত সুবিধা প্ৰদান কৰা হয় আৰু এই আইনগত সুবিধাসমূহ সুকলমে আৰু ইয়াৰ উদ্দেশ্য আহৰণৰ বাবে প্ৰদান কৰিবলৈ জনসংখ্যাৰ ধাৰণা বিশেষভাৱে গুৰুত্বপূৰ্ণ। দেন গভৰ্ণমেণ্ট পাৰ্পাজ বুলি ক'লে মই ইতিমধ্যে কৈছোঁ, আপোনালোকে জানে অন্যান্য ৰাজ্যৰ দৰে আমাৰ অসমতো বিভিন্ন ধৰণৰ চৰকাৰী আঁচনি আছে, মামণি আঁচনি, বিভিন্ন ধৰণৰ আঁচনি আছে। গতিকে এই আঁচনিসমূহ সুকলমে আৰু ভালদৰে প্ৰয়োগ কৰিবলৈ আমাৰ চৰকাৰে প্ৰতিনিধিসকলক, আমি উপযুক্ত প্ৰতিনিধিসকলৰ ধাৰণাৰ বিষয়ে জ্ঞাত কৰিব লাগিব। গতিকে এই সকলো ধৰণৰ উদ্দেশ্য জনাৰ পিছতহে, এই সকলো ধৰণৰ ধাৰণা আহৰণ কৰাৰ পিছতহে আমাৰ দেশত জনতাৰ স্বাস্থ্য সম্বন্ধীয় যিসমূহ নীতি, সেই নীতি বা আইনসমূহ সুকলমে প্ৰয়োগ বা প্ৰণয়ন হ'ব পাৰিব।
দেন আমি ইতিমধ্যে শিশুৰ প্ৰতি জনসংখ্যা বা শিশুৰ পৰিসংখ্যাৰ বিষয়ে আলোচনা কৰিলোঁ। সেই পৰিসংখ্যাসমূহ আমি কিয় জনা উচিত সেয়াও আলোচনা কৰিলোঁ। এতিয়া আমি জানিব লাগিব যে আমি এই শিশুৰ যি পৰিসংখ্যা সেই পৰিসংখ্যাসমূহ আমি ক'ৰ পৰা জানিব পাৰিম বা সেই পৰিসংখ্যা জনাৰ উৎসসমূহ কি। প্ৰথম হৈছে পপুলেশ্যন চেঞ্চেছ। আমাৰ এটা পাৰ্টিকুলাৰ বছৰৰ মূৰে মূৰে চেঞ্চাছ অৰ্থাৎ গণনা কৰা হয়, জনসংখ্যা গণনা কৰা হয় আৰু সেই গণনাৰ ভিত্তিতে শিশুসকলৰ যি পৰিসংখ্যা সেই পৰিসংখ্যাও ওলাই পৰে। দেন চিভিল ৰেজিষ্ট্ৰেশ্যন ছিষ্টেম অৰ্থাৎ চিভিল ৰেজিষ্ট্ৰেশ্যন ছিষ্টেম অৰ্থাৎ আমাৰ দেশখনত যিসমূহ আমাৰ নাগৰিক আছে সেই নাগৰিকসকলৰ যি ৰেজিষ্ট্ৰেশ্যন কৰা হয় যি অৰ্থাৎ তেওঁলোকে পঞ্জীয়ন কৰে সেই পঞ্জীয়ন পদ্ধতিৰ দ্বাৰাও আমাৰ দেশৰ মহিলা পুৰুষৰ লগতে শিশুসকলৰ যি পৰিসংখ্যাৰ বিষয়ে জনা যায়। আমি উদাহৰণ দিবলৈ হ'লে আমাৰ ক'ব লাগিব আধাৰ কাৰ্ড। সেই আধাৰ কাৰ্ড হৈছে আমাৰ এক ৰেজিষ্ট্ৰেশ্যন ছিষ্টেমৰ এক ভাৰ্ট বা NRC। সেইসমূহৰ জৰিয়তেও আমি দেশৰ জনসংখ্যাৰ এক আভাস পাব পাৰোঁ। দ্য নেশ্যনেল ছেম্পল ছাৰ্ভে অৰ্গেনাইজেশ্যন, এই নেশ্যনেল ছেম্পল ছাৰ্ভে অৰ্গেনাইজেশ্যনৰ জৰিয়তেও শিশুৰ পৰিসংখ্যাৰ বিষয়ে এক আভাস পাব পৰা যায়। দেন চেম্পল ৰেজিষ্ট্ৰেশ্যন ছাৰ্ভে, কিছুমান ছাৰ্ভে কৰা হয় আমাৰ দেশত বা আমাৰ ৰাজ্যত বহু প্ৰতিষ্ঠানে বছৰে বছৰে তেওঁলোকৰ বিভিন্ন ধৰণৰ ছাৰ্ভে কৰে অৰ্থাৎ তেওঁলোকে ক্ষেত্ৰ অধ্যয়ন কৰে আৰু এই ক্ষেত্ৰ অধ্যয়নৰ দ্বাৰাও কিছুমান ৰাজ্যিক বা দেশৰ যি জনতাৰ যি পৰিসংখ্যাৰ ধাৰণা সেয়া ওলাই পৰে। দেন হেল্থ ছাৰ্ভে, অতিকৈ গুৰুত্বপূৰ্ণ ছাৰ্ভে হৈছে হেল্থ ছাৰ্ভে আৰু এই হেল্থ ছাৰ্ভে অতিকৈ গুৰুত্বপূৰ্ণ কিয়নো এই হেল্থ ছাৰ্ভেৰ জৰিয়তে শিশুৰ মৰ্টেলিটি ৰেট অৰ্থাৎ মৃত্যুহাৰ বা মাতৃৰ মৃত্যুহাৰ সেই সম্পৰ্কে প্ৰকৃত তথ্য ওলাই পৰে আৰু সেই তথ্য অনুসৰিহে চৰকাৰে বা কৰ্তৃপক্ষই বিভিন্ন ধৰণৰ আঁচনি প্ৰণয়ন কৰিব পাৰে। গতিকে শিক্ষাৰ্থীসকল, আজি আমি এই মডিউলত শিশুৰ পৰিসংখ্যাৰ বিষয়ে, পৰিসংখ্যাৰ ধাৰণা, পৰিসংখ্যাৰ পাৰ্পাছ, উদ্দেশ্য আৰু সেইসমূহ জনাৰ যিসমূহ উৎস, সেই উৎসসমূহৰ বিষয়ে আলোচনা কৰিলোঁ। আপোনালোকৰ মডিউলত এই বিষয়সমূহ অন্তৰ্ভুক্ত কৰাৰ প্ৰধান উদ্দেশ্য এয়াই, কিয়নো শিশু এটিৰ বিষয়ে জানিবলৈ হ'লে আপোনালোক সমাজৰ একো একোজন কৰ্মী, গতিকে কৰ্মী হিচাপে বা নাগৰিক হিচাপে, দায়িত্ববান নাগৰিক হিচাপে আপোনালোকে প্ৰথমে জনা উচিত যে সেই পাৰ্টিকুলাৰ সেই বিশেষ সমাজ বা কমিউনিটি, সম্প্ৰদায় বা দেশখনৰ প্ৰকৃত স্বৰূপ কি হৈ আছে, প্ৰকৃত স্বৰূপ কি, বা শিশুৰ লগত জড়িত যিসমূহ তথ্য সেইসমূহ জনাটো বিশেষভাৱে প্ৰয়োজনীয়, কিয়নো সেইসমূহ জনাৰ পিছতহে আমি আমাৰ দায়িত্বসমূহ সুকলমে পালন কৰিব পাৰোঁ। ইয়াৰ নেক্সট ভিডিঅ'টোত আমি এই মডিউলৰ লাষ্ট পাৰ্টৰ বিষয়ে আলোচনা কৰিম। টিল দেন থেংক ইউ।